1919 বছৰত জীৱন যাত্ৰা সামৰিলে কেন টানাগাই। কেন টানাগা বিশ্বৰ আটাইতকৈ বয়সীয়াল মহিলা। 1903 চনৰ 2 জানুৱাৰীত জাপানত জন্ম হৈছিল টানাগাৰ। বিশ্বৰ আটাইতকৈ বয়সীয়াল জীৱিত মহিলা হিচাপে 2019ত তেওঁৰ নাম গিনিছ ৱৰ্ল্ড ৰেকৰ্ডছত অন্তৰ্ভুক্ত হৈছিল। যোৱা 19 এপ্ৰিলত তেওঁ বাৰ্ধক্যজনিত কাৰণত মৃত্যু হয়। ডেকা বয়সত টানাগাই নুডল, কেক ইত্যাদিৰ ব্যৱসায় কৰিছিল। অৱশ্যে নিজে তেওঁ চকলেট, সুৰা আদি খাদ্য এৰাই চলিছিল। 1922ত তেওঁ বিয়াত বহে আৰু 4টাকৈ সন্তানৰ মাতৃ হয়। আন এটি সন্তান তেওঁ তুলি উলয় আনকি। গণিত আৰু কেলিগ্ৰামত বিশেষ ৰাপ আছিল মহিলাগৰাকী। উল্লেখ্য যে জাপানত বিশ্বৰ ভিতৰতেই বয়সীয়াল লোকৰ সংখ্যা সৰ্বাধিক। দেশখনত 80ৰ ঊৰ্ধৰ লোকৰ সংখ্যা আছে 86,510। ইয়াৰে 10জনৰ ভিতৰত 9গৰাকীয়ে হৈছে মহিলা। নিউজ ডেস্ক রিপোর্ট টাইমি। 119 বছৰত জীৱন যাত্ৰা সামৰিলে কেন টানাগাই। কেন টানাগা বিশ্বৰ আটাইতকৈ বয়সীয়াল মহিলা। 1903 চনৰ 2 জানুৱাৰীত জাপানত জন্ম হৈছিল টানাগাৰ। বিশ্বৰ আটাইতকৈ বয়সীয়াল জীৱিত মহিলা হিচাপে 2019ত তেওঁৰ নাম গিনিছ ৱৰ্ল্ড ৰেকৰ্ডছত অন্তৰ্ভুক্ত হৈছিল। যোৱা 19 এপ্ৰিলত তেওঁ বাৰ্ধক্যজনিত কাৰণত মৃত্যু হয়। ডেকা বয়সত টানাগাই নুডল, কেক ইত্যাদিৰ ব্যৱসায় কৰিছিল। অৱশ্যে নিজে তেওঁ চকলেট, সুৰা আদি খাদ্য এৰাই চলিছিল। 1922ত তেওঁ বিয়াত বহে আৰু 4টাকৈ সন্তানৰ মাতৃ হয়। আন এটি সন্তান তেওঁ তুলি উলয় আনকি। গণিত আৰু কেলিগ্ৰামত বিশেষ ৰাপ আছিল মহিলাগৰাকী। উল্লেখ্য যে জাপানত বিশ্বৰ ভিতৰতেই বয়সীয়াল লোকৰ সংখ্যা সৰ্বাধিক। দেশখনত 80ৰ ঊৰ্ধৰ লোকৰ সংখ্যা আছে 86,510। ইয়াৰে 10জনৰ ভিতৰত 9গৰাকীয়ে হৈছে মহিলা। নিউজ ডেস্ক রিপোর্ট টাইমি। 119 বছৰত জীৱন যাত্ৰা সামৰিলে কেন টানাগাই। কেন টানাগা বিশ্বৰ আটাইতকৈ বয়সীয়াল মহিলা। 1903 চনৰ 2 জানুৱাৰীত জাপানত জন্ম হৈছিল টানাগাৰ। বিশ্বৰ আটাইতকৈ বয়সীয়াল জীৱিত মহিলা হিচাপে 2019ত তেওঁৰ নাম গিনিছ ৱৰ্ল্ড ৰেকৰ্ডছত অন্তৰ্ভুক্ত হৈছিল। যোৱা 19 এপ্ৰিলত তেওঁ বাৰ্ধক্যজনিত কাৰণত মৃত্যু হয়। ডেকা বয়সত টানাগাই নুডল, কেক ইত্যাদিৰ ব্যৱসায় কৰিছিল। অৱশ্যে নিজে তেওঁ চকলেট, সুৰা আদি খাদ্য এৰাই চলিছিল। 1922ত তেওঁ বিয়াত বহে আৰু 4টাকৈ সন্তানৰ মাতৃ হয়। আন এটি সন্তান তেওঁ তুলি উলয় আনকি। গণিত আৰু কেলিগ্ৰামত বিশেষ ৰাপ আছিল মহিলাগৰাকী। উল্লেখ্য যে জাপানত বিশ্বৰ ভিতৰতেই বয়সীয়াল লোকৰ সংখ্যা সৰ্বাধিক। দেশখনত 80ৰ ঊৰ্ধৰ লোকৰ সংখ্যা আছে 86,510। ইয়াৰে 10জনৰ ভিতৰত 9গৰাকীয়ে হৈছে মহিলা। নিউজ ডেস্ক রিপোর্ট টাইমি।